নমস্কাৰ মৰিতুৰাজ, টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এমট্ৰনৰ একাউণ্ট ইতিমধ্যে হেক হৈছে আৰু তাৰ পাছতে 2,50,00,000 টকা হৰালুকি হোৱাৰ খবৰ আহি পৰিছে। ইতিমধ্যে গাণনিক ৰাহুল হুজুৰীক আটক কৰি জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। এই ডাঙৰ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। এমট্ৰনৰ একাউণ্টৰ পৰা হৰালুকি হ'ল 2,57,00,000 টকা আৰু চি আই ডিয়ে ইতিমধ্যে আটক কৰি জেৰা চলাইছে গাণনিক ৰাহুল হুজুৰীক। 2,57,00,000 টকা হৰালুকি হোৱাৰ খবৰ ইতিমধ্যে আহি পৰিছে। 8 নৱেম্বৰত বেংক অৱ মহাৰাষ্ট্ৰৰ পৰা পানবজাৰ শাখাৰ পৰা ট্ৰান্সফাৰ হৈছিল 2,57,00,000 টকা আৰু বেংক কৰ্তৃপক্ষলৈ মেইল কৰিছিল ৰাহুল হুজুৰী নামৰ গাণনিকগৰাকীয়ে। বেংক কৰ্তৃপক্ষলৈ মেইল কৰাৰ পাছতে হেক হোৱা বুলি নিজেই খবৰ দিছিল ৰাহুল হুজুৰী নামৰ গাণনিকগৰাকীয়ে। আৰু কেইবাটাও একাউণ্টত ধন প্ৰেৰণৰ বাবে মেইল কৰিছিল ৰাহুলে বেংক কৰ্তৃপক্ষলৈ। ধন ট্ৰান্সফাৰ সন্দৰ্ভত জ্ঞাত নাছিল এমট্ৰন কৰ্তৃপক্ষ। এমট্ৰন কৰ্তৃপক্ষৰ অজ্ঞাতসাৰে ধন ট্ৰান্সফাৰৰ ব্যৱস্থা কৰিছিল ৰাহুল হুজুৰীয়ে। বেংক আৰু এমট্ৰনৰ তৰফৰ পৰা চি আই ডিক দিয়া হৈছিল 2টাকৈ গোচৰ আৰু ইতিমধ্যে চি আই ডিয়ে ৰাহুল হুজুৰীক জেৰা অব্যাহত ৰাখিছে। এটা ডাঙৰ খবৰ জনাইছোঁ তাই মিটৰ দৰ্শকসকলক। 8 নৱেম্বৰত বেংক অৱ মহাৰাষ্ট্ৰৰ পানবজাৰ শাখাৰ পৰা ধন ট্ৰান্সফাৰ হৈছিল। বেংক কৰ্তৃপক্ষলৈ মেইল কৰিছিল ৰাহুল হুজুৰী নামৰ এগৰাকী গাণনিক বিষয়াই হেক হোৱা বুলি নিজেই খবৰ দিছিল ৰাহুল হুজুৰীয়ে। আৰু কেইবাটাও একাউণ্টত ধন প্ৰেৰণৰ বাবে মেইল কৰিছিল ৰাহুলে আৰু ধন ট্ৰান্সফাৰ সন্দৰ্ভত জ্ঞাত নাছিল এমট্ৰন কৰ্তৃপক্ষ। আৰু বেংক আৰু এমট্ৰনৰ তৰফৰ পৰা চি আই ডিক দিয়া হৈছিল 2টাকৈ গোচৰ আৰু 2টাকৈ গোচৰ দিয়াৰ পিছত চি আই ডিয়ে ইতিমধ্যে আটক কৰিছে ৰাহুল হুজুৰীক আৰু তাৰ সমান্তৰালকৈ জেৰা অব্যাহত ৰাখিছে চি আই ডিয়ে। গাণনিক ৰাহুল হুজুৰীক জেৰা চলাইছে চি আই ডিয়ে। ইতিমধ্যে ট্ৰান্সফাৰ হোৱা বুজন পৰিমাণৰ ধন উভতাই আনিবলৈ সক্ষম হৈছে বুলিও এক বিশেষ সূত্ৰই জানিবলৈ দিছে।